আৰম্ভ কৰিছো আৰম্ভ কৰিছো শ্ৰদ্ধেয় সংবাদকৰ্মীসকল, আমি চৰকাৰৰ দুবছৰীয়া বৰ্ষপূৰ্তিৰ প্ৰাক্ষণত আজি নিবনুৱাৰ নিযুক্তি চৰকাৰী বিভিন্ন বিভাগত চৰকাৰী পদবীসমূহত নিযুক্তি সম্পৰ্কীয় চৰকাৰৰ যি ঘোষণা সেই বিষয়টোক লৈ এই সংবাদমেল আয়োজন কৰিছোঁ। মই সংবাদমেলৰ বৰ্তমান চলি থকা নিযুক্তিৰ বিষয়টোলৈ যোৱাৰ আগতে কেইটামান কথা আপোনালোকক জনাই ল'ব খুজিছোঁ যে চৰকাৰৰ হিচাপ মতে আজিৰ দিনটোত অসমত আচলতে নিবনুৱা কিমান আছে। যদিও অসমৰ মুখ্যমন্ত্ৰীজনে খুব কম নিবনুৱা থকা বুলি কৈছে, অসমত কিয় 5 লাখ মানুহে নিবনুৱা আছে বুলি মাজতে কৈছিলে বিধানসভাত। আচলতে আমাৰ ষ্টেটিষ্টিকেল হেণ্ডবুক অৱ আসাম 2022 তাতে কৈছে যে অসমত শিক্ষিত নিবনুৱা আছে 18,05,441 জন। এইটো ছেপ্টেম্বৰ 2021 চনলৈকে, 2021 চনৰ ছেপ্টেম্বৰ পৰ্যন্ত চৰকাৰৰ যিটো শেহতীয়া তথ্য, সেই তথ্যটো অনুসৰি ষ্টেটিষ্টিকেল হেণ্ডবুক অৱ আসামে কৈছে যে অসমত 18,05,441 জন শিক্ষিত নিবনুৱা আছে। আৰু শিক্ষিত আৰু অশিক্ষিত দুয়োটা মিলাই এমপ্লয়মেণ্ট এক্সচেঞ্জত নামভৰ্তি কৰা নিবনুৱাৰ সংখ্যাটো হ'ল অসমত 22,125 জন। তেতিয়াহ'লে শিক্ষিত অশিক্ষিত সকলো নিবনুৱা ধৰি কেৱল এমপ্লয়মেণ্ট এক্সচেঞ্জত নিয়োগ বিনিময় কেন্দ্ৰত নামভৰ্তি কৰা নিবনুৱাৰ সংখ্যা অসমত 22,125 জন। ঠিক তেনেকৈ ইকনমিক ছাৰ্ভে আসাম, শেহতীয়া যিখন আমাৰ ইকনমিক ছাৰ্ভে আসাম আছে, ইকনমিক ছাৰ্ভে আসাম 2022-23 ইয়াত স্পষ্টকৈ একেটা কথাকে কৈছে যে এডুকেটেড জব ছিকাৰ পেজ নাম্বাৰ 236ত কৈছে যে অসমত শিক্ষিত চাকৰি বিচৰা নিবনুৱাৰ সংখ্যাটো হ'ল 18,05,441 জন। আৰু তেওঁলোকে উৎস হিচাপে ব্যৱহাৰ কৰিছে ডাইৰেক্টৰেট অৱ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টমেন ট্ৰেইনিং আসাম। এইটো আছে 236 নম্বৰ পেজত, এই পেজটোত কৈছে যে অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা 18,05,441 জন। আৰু শিক্ষিত আৰু অশিক্ষিত কিন্তু কেৱল এমপ্লয়মেণ্ট এক্সচেঞ্জত নাম ভৰোৱা নিবনুৱাৰ সংখ্যাৰ কথা কৈছে, কিমান নাম্বাৰ অন লাইফ ৰেজিষ্টাৰ 22,125 জন। ইয়াৰ আগতে মই কৈছিলোঁ যে একেটা তথ্যকে দিছে ষ্টেটিষ্টিকেল হেণ্ডবুক অৱ আসামে আৰু একেটা তথ্যকে দিছে ইকনমিক ছাৰ্ভে অৱ আসামে, একেবাৰে শেহতীয়া তথ্য। এইবাৰ আমাৰ বাজেট যে বহিছিলে, বাজেটৰ সময়ত দিয়া, বাজেটৰ আগদিনা দিব লাগে কিন্তু সেইটো দিব পৰা নাছিলে চৰকাৰে, বাজেটৰ সময়ত দিয়া এই ইকনমিক ছাৰ্ভেত অতি স্পষ্টকৈ কৈছে যে অসমত নিবনুৱাৰ সংখ্যা 22,125 জন আৰু তাৰে শিক্ষিত নিবনুৱাৰ সংখ্যা 18,05,441 জন। যদিও অসমৰ মুখ্যমন্ত্ৰীজনে অসমত নিবনুৱাৰ সংখ্যা অত্যন্ত কম দেখুৱাইছে, বাজেটৰ আগত এখন আমাৰ বাজেট অধিৱেশনৰ সময়ত দিয়া এটা বক্তৃতাত তেখেতে 5 লাখ মানুহে নিবনুৱা অসমত আছে বুলি বিধানসভাত তেওঁলোকে মিথ্যাচাৰ কৰিছিলে, মিছা কথা কৈছিলে। তাৰ পৰৱৰ্তী সময়ত আমি বিধানসভাতে তাৰ উত্তৰ দিছিলোঁ। এতিয়া অসমত আজিৰ দিনটোত 22 লাখ নিবনুৱা আছে। 2014 চনত অসমত নিবনুৱা আছিলে 17,46,520 জন। এইটো বিজেপি যেতিয়া কেন্দ্ৰীয় চৰকাৰলৈ আহিছিলে তেতিয়া অসমত মানে প্ৰায় 17,50,000 নিবনুৱা আছিলে। আৰু 2016 চনত যেতিয়া বিজেপি অসমৰ শাসনলৈ আহিছিলে তেতিয়া অসমৰ মুঠ নিবনুৱাৰ পৰিমাণ আছিলে 20,10,603 জন।
যদিও সেই সময়ত আপোনালোকৰ নিশ্চয় মনত আছে যে বিজেপিয়ে তালফাল লগাইছিলে 2016 চনৰ নিৰ্বাচনত, যে অসমত 26 লাখ নিবনুৱা আছে আৰু সেই 26 লাখ নিবনুৱাক তেওঁলোকে সকলোকে 2016 চনৰ নিৰ্বাচনত তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে যে 26 লাখ নিবনুৱাৰ সকলোকে তেওঁলোকে নিযুক্তি দিব। এইটো নিশ্চয় অসমৰ সকলো মানুহৰে মনত আছে। কিন্তু চৰকাৰী হিচাপমতে 2016 চনত আচলতে নিবনুৱা আছিলে 20,10,603 জন। 2021 চনৰ ছেপ্টেম্বৰ মাহত অৰ্থাৎ বিজেপি চৰকাৰ চলি থাকোঁতে একদম শেহতীয়া যিটো তথ্য, আজিৰ দিনটোৰ শেহতীয়া তথ্য বুলি ক'ব লাগিব, ছেপ্টেম্বৰ 2021, 2022 বা 2023ৰ এতিয়ালৈকে ৰিজাল্টটো ওলোৱা নাই, মুঠ নিবনুৱাৰ সংখ্যা হ'ল 22,125 জন। গতিকে 22,125 জন এইটো কেৱল নিয়োগ বিনিময় কেন্দ্ৰত নামভৰ্তি কৰা নিবনুৱা। তাৰ ভিতৰত চৰকাৰে কৈ আছে যে তেওঁলোকে, আপোনালোকে নিশ্চয় মনত আছে 2016 চনত কৈছিলে যে 23 লাখ নিবনুৱাকে তেওঁলোকে নিযুক্তি দিব। তাৰপিছত 2021 চনৰ নিৰ্বাচনত তেওঁলোকে ক'লে যে নহয়, আপোনালোকৰ নিশ্চয় মনত আছে যে বিজেপিৰ কেন্দ্ৰীয় সভাপতিয়ে যেতিয়া যিদিনা তেওঁলোকৰ যিটো 2021 চনৰ নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰিছিলে, সেইদিনা স্পষ্টকৈ ঘোষণা কৰিছিলে যে 31 মাৰ্চ 2022 তাৰিখৰ ভিতৰত 1 লাখ নিবনুৱাক গণি গণি তেওঁলোকে নিযুক্তি দিব। তাৰপাছত তেওঁলোকে আৰু 1 লাখ নিবনুৱাক চৰকাৰী চাকৰিত নিযুক্তি দিব। সেইটো আছিলে বিজেপিৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি। ঠিক তেনেদৰে পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰী হোৱা হিমন্ত বিশ্ব শৰ্মায়ো ঘোষণা কৰিছিলে যে এবছৰত তেওঁলোকে 1 লাখ নিবনুৱাৰ নিযুক্তি দিব। কিন্তু দেখা গ'ল যে 31 মাৰ্চ 2022 তাৰিখলৈকে অৰ্থাৎ এবছৰত তেওঁলোকে 1 লাখ নিবনুৱাৰ নিযুক্তি দিয়াটো বাদেই তাৰ আধা সংখ্যক নিবনুৱাকো তেওঁলোকে নিযুক্তি দিব নোৱাৰিলে। অৰ্থাৎ বিজেপিয়ে নিবনুৱা নিযুক্তি সম্পৰ্কে যি নিৰ্বাচনী প্ৰতিশ্ৰুতি দিছিল, সেই প্ৰতিশ্ৰুতি পালন কৰাত বিজেপি দলটো আৰু বিজেপি চৰকাৰখন ব্যৰ্থ হৈছে। ঠিক আছে, তাৰ পাছতো তেওঁলোকে কৈ আছে আৰু আপোনালোকে নিশ্চয় দেখিছে যে অসম বিধানসভাৰ বাহিৰত, অসম বিধানসভাৰ ভিতৰত আৰু সৰ্বত্ৰ অসমৰ বিভিন্ন এলেকাবিলাকত ৰাইজৰ দল, ৰাইজৰ দলৰ যুৱ বাহিনী, কৃষক মুক্তি সংগ্ৰাম সমিতি, আমি বাৰম্বাৰ কৈ আছোঁ যে বিজেপি চৰকাৰে যিহেতু এবছৰৰ ভিতৰত 1 লাখ নিবনুৱাৰ নিযুক্তিৰ কথা কৈছিলে, গতিকে 1 লাখ নিবনুৱাৰ নিযুক্তি সম্পূৰ্ণ কৰিবই লাগিব আৰু 5 বছৰৰ ভিতৰত তেওঁলোকে 5 লাখ নিবনুৱাৰ নিযুক্তি দিবই লাগিব। আমি বাৰম্বাৰ, মোক নিশ্চয় আপোনালোকে দেখিছে যে বিধানসভাৰ যেতিয়া অধিৱেশন হৈছে তাৰ বাহিৰত কেনেকৈ নিবনুৱাৰ নিযুক্তিৰ কাৰণে মই বিভিন্ন প্ৰতিবাদ সাব্যস্ত কৰিছোঁ, ৰাইজৰ দল আৰু যুৱ বাহিনীয়ে কেনেকৈ বিভিন্ন সময়ত প্ৰতিবাদ সাব্যস্ত কৰিছে আপোনালোকে নিশ্চয় লক্ষ্য কৰি আছে। বিধানসভাৰ ভিতৰত 1 লাখ নিবনুৱাৰ নিযুক্তিৰ কাৰণে মই বাৰম্বাৰ কেনেকৈ লাগি আছোঁ আপোনালোকে নিশ্চয় জানে। তেতিয়াহ'লে কথাটো হ'ল এইটো যে অসমত 22 লাখ নিবনুৱা আছে, তাৰ ভিতৰত চৰকাৰে এবছৰত নোৱাৰিলে কিন্তু 2 বছৰত, আচলতে 31 মাৰ্চ 2023 তাৰিখতে সম্পূৰ্ণ কৰিব লাগিছিলে, সেইটো নোৱাৰিলে, 2 বছৰতো নোৱাৰিলে, তথাপি তেওঁলোকে কৈছে যে 10 মে'ত তেওঁলোকে 1 লাখ নিবনুৱাৰ নিযুক্তি দিব। কিন্তু এতিয়া দেখা গ'ল যে আমি দেখিছোঁ যে বাজেট যিটো ভাষণ দিছে এইবাৰ, এই বাজেট ভাষণ পৰ্যন্ত অৰ্থাৎ মাৰ্চ মাহ পৰ্যন্ত বিজেপি চৰকাৰখনে নিবনুৱাৰ নিযুক্তি দিছে 41,920টা, 41,920টা পদত তেওঁলোকে নিযুক্তি দিছে। তাৰ পৰৱৰ্তী সময়ত এতিয়া দেখা গ'ল যে একেদিনৰ ভিতৰত নিবনুৱাৰ নিযুক্তিৰ সংখ্যাটোক, যিকেইটা এতিয়ালৈকে ৰিজাল্ট ওলাইছে, এতিয়ালৈকে চাকৰি দিয়া নাই, এপইণ্টমেণ্ট দিয়া নাই, কিন্তু এতিয়ালৈকে যিকেইটা ৰিজাল্ট ওলাইছে তাৰ সংখ্যাটো হ'ল 39,567। 39,567ৰ ভিতৰতো কেইটামানৰ ৰিজাল্ট ওলোৱা নাই, 236টা নে কেইটামান ৰিজাল্ট ওলোৱা নাই, কমকৈ ওলাইছে। তথাপি আমি এইটোকো যদি ধৰোঁ, তাৰ ভিতৰত ADRৰ জৰিয়তে 25,807টা পদ, স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ 5,799টা পদ, শিক্ষা বিভাগৰ 2,231টা পদ, আৰু কালিলৈ নিযুক্তি দিব বুলি কৈছে, ঘোষণা দিছে যে 5,730 জন, এই গোটেইকেইটা ধৰিলে 39,567 জন হয়। তেতিয়াহ'লেও এই দুইটা লগ লগাই দিলে 41,920 জন বাজেটলৈকে দিয়া নিযুক্তি আৰু বৰ্তমান সময়ত দিবলগীয়া অৰ্থাৎ 10 মে'ৰ ভিতৰত দিবলগীয়া নিযুক্তি 39,567 জন, তাৰো অলপ কম আছে আকৌ দেই, এই দুইটা লগ লগাই দিলে হ'বগৈ সৰ্বমুঠ 81,487 জন। অৰ্থাৎ বিজেপি চৰকাৰে এবছৰত 1 লাখ নিবনুৱাৰ নিযুক্তি দিম বুলি কৈছিলে, সেইটোত তেওঁলোক ব্যৰ্থ হ'ল।
দুবছৰতো এতিয়ালৈকে এক লাখ নিবনুৱাৰ নিযুক্তি দিব পৰা নাই। 31 মাৰ্চ পাৰ হৈ গ'ল, বছৰটো শেষ। এতিয়া তেওঁলোকে 10 মে বৰ্ষপূৰ্তিৰ দিনা কৈছে নে 11 মে তাৰিখৰ দিনা অমিত শ্বাহ যেতিয়া আহিব সেইদিনা তেওঁলোকে কৈছে যে সেইদিনা তেওঁলোকে 50,000 মানুহক নিযুক্তি দিব, এনেকৈ ঘোষণা কৰি আছে। কিন্তু দেখা গৈছে যে কাইলৈ দিবলগীয়া ৰিজাল্টলৈকে যদি ধৰোঁ তেতিয়াহ'লে 39,567টা পদৰকে ৰিজাল্ট দিয়া হ'বগৈ। তাৰ ভিতৰতো 236টা নে কেইটা পদৰ ৰিজাল্ট দিবলৈ থাকি গ'ল। ঠিক আছে, এই গোটেইকেইটা লগ লাগিলে এতিয়ালৈকে 10 মে 11 মে পৰ্যন্ত দিবলগীয়া নিযুক্তিৰ পৰিমাণটো হ'ব 81,487টা পদ। গতিকে দুবছৰতো এবছৰত পালন কৰিবলগীয়া যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি পালন কৰাত যে ব্যৰ্থ হ'ল এতিয়া স্পষ্ট হৈ গ'ল। তাৰপাছতো দুবছৰৰ ভিতৰত তেওঁলোকে কৰিম বুলি কৈছিলে। ঠিক আছে, মুখ্যমন্ত্ৰীয়ে বিধানসভাত কৈছিলে মোক যে আপুনি যিমানেই যি কথা কৈ নাথাকক লাগিলে, প্ৰথমতেতো কৈছিলে, প্ৰথমবাৰ বিধানসভাৰ বাজেট অধিৱেশনৰ সময়ত কৈছিলে যে অখিল গগৈক আমি 1 লাখ নিবনুৱাৰ নিযুক্তি দিয়া যিখন মেলা হ'ব, মিটিং হ'ব, সেই মিটিংখনত মঞ্চত বহিবলৈ এখন ছিট ৰাখি থ'ম, তেওঁৰ সন্মুখত বহুৱাই আমি 1 লাখ নিবনুৱাক নিযুক্তি দিম। আমাৰ LOPৰ কথাও কৈছিলে, বিৰোধী পক্ষৰ নেতাজনৰ কথাও কৈছিলে, তেওঁকো এবাৰ কৈছিলে যে আপোনাক আমি মঞ্চত বহিবলৈ দিম। এতিয়ালৈকে অৱশ্যে 11 মে'ৰ চিঠি এতিয়ালৈকে আমি পোৱা নাই, কেতিয়ানো চিঠিখন দিয়ে তেতিয়ালৈকে ৰৈ আছোঁ। কেতিয়ালৈকে চিঠিখন দি আমাক মাতিব যে 1 লাখ নিবনুৱাৰ নিযুক্তি দিয়া মিটিংখনত আমাক কোনদিনা মাতিব তাৰ কাৰণে মই অপেক্ষা কৰি ৰৈ আছোঁ। এতিয়া কথাটো হ'ল, আমি কিন্তু হিচাপত পাইছোঁ যে 11 মে পৰ্যন্ত আগতে দিয়া 41,920টা পদৰ পাছত এতিয়া দিবলগীয়া 39,567টা পদ ধৰিলেও সৰ্বমুঠ 81,487টা পদকহে দুবছৰৰ ভিতৰত তেওঁলোকে নিযুক্তি দিব পাৰিব। কিন্তু যদিও এইটো হিচাপ তেওঁলোকে দি আছে, তাতে কিন্তু ডাঙৰ কেলেংকাৰী আমি থকা দেখিবলৈ পাইছোঁ। কি কেলেংকাৰী সেই বিষয়টোৰ সম্পৰ্কে চমুকৈ ক'বৰ কাৰণে আপোনালোকক ইয়ালৈ নিমন্ত্ৰণ কৰি আনিছোঁ। সেই বিষয়টো হ'ল যে যদিও চৰকাৰে কৈ আছে যে তেওঁলোকে আচলতে যোৱা এবছৰত, যোৱা এটা বছৰত তেওঁলোকে যদিও কৈ আছে যে তেওঁলোকে 41,920টা পদত নিযুক্তি দিলে, কিন্তু সকলো শিক্ষিত মানুহে এতিয়া জানে যে চৰকাৰে 41,920টা পদত নতুনকৈ নিযুক্তি দিয়া নাই। যদি 41,920টা পদত নিযুক্তি দিছিলে তাত আগতে চাকৰি কৰি থকা মানুহবিলাকো তাত অন্তৰ্ভুক্ত হৈ গৈছে। কেনেকৈ? এতিয়ালৈকে যিখিনি নিযুক্তি দিলে দেই 41,920টা বুলি তেওঁলোকে কৈছিলে বাজেটত, তাৰ কাৰণটো হ'ল যিবিলাক LP স্কুলৰ মানুহে LP স্কুলত চাকৰি কৰি আছিলে, চৰকাৰী চাকৰি কৰি আছিলে, ৰেগুলাৰ পোষ্টত কাম কৰি আছিলে, সেই মানুহজনে আকৌ ME স্কুলত পালে, ME স্কুলত কাম কৰি থকা মানুহজনে আকৌ হাইস্কুলত পালে। তাৰ ফলস্বৰূপে কি হৈ গ'ল, এই LP স্কুলৰ পদটো খালী হৈ গ'ল, সেইটো চাকৰি নাইকিয়া হৈ গ'ল, হাইস্কুলত ভৰ্তি হ'ল। চৰকাৰে দেখুৱাই দিলে যে হয় আমি 41,920জনক চাকৰি দি দিলোঁ, কিন্তু LP স্কুল আৰু ME স্কুলত পদবিলাক খালী হোৱাৰ কাৰণে আচলতে বহু পদ এনেকৈ পূৰণ নোহোৱাকৈ থাকি গ'ল। গতিকে চৰকাৰে যদিও কৈছে যে 41,920টা পদত আমি নিযুক্তি দিলোঁ, প্ৰকৃত অৰ্থত 41,920টা পদত নিযুক্তি হোৱা নাই। এই সংখ্যাটো আমি কোনেও এইটো প্ৰমাণ কৰিব পৰাটো সম্ভৱপৰ নহয়। মই RTI দিছিলোঁ, মই নিজে ব্যক্তিগতভাৱে এপ্লিকেশ্যন দিছিলোঁ, চিঠি দিছিলোঁ ডাইৰেক্টৰ অফ প্ৰাইমেৰী এডুকেশ্যন আৰু ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন ছেকেণ্ডেৰী এডুকেশ্যনক, তেখেতসকলক কৈছিলোঁ যে সৰ্বশিক্ষা আৰু এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা কিমান শিক্ষকে যোৱা সময়খিনিত এই BJP চৰকাৰৰ দিনত আচলতে ৰিজাইন কৰিলে, সেই তথ্যটো আমাক দিব লাগে। ৰিজাইন কৰি তেওঁলোকে হয়তো LP স্কুলৰ পৰা গৈ হাইস্কুলত ভৰ্তি হ'ল, কিন্তু এতিয়া পৰ্যন্ত মোৰ RTI তথ্যখিনিও দিয়া নাই আৰু এতিয়া পৰ্যন্ত বিধায়ক হিচাপে মই দিয়া চিঠিখনৰ উত্তৰ দিয়া নাই, কাৰণ তেতিয়া জুলুঙাৰ মেকুৰী ওলাই পৰিব।
গতিকে এই 41,920 জন নিযুক্ত 20 জনৰ নিযুক্তিটো এটা কল্পকাহিনী বুলি আমি ক'ব পাৰোঁ। সেইটোত হয়তো 10,000 বা 5,000 মানুহ আৰু কমি যাব। দ্বিতীয়তে এতিয়া কৈ আছে যে তেওঁলোকে স্বাস্থ্য বিভাগত 5,799 জন চতুৰ্থ বৰ্গৰ কৰ্মচাৰী নিযুক্তি দিছে। কিন্তু মই আপোনালোকক এটা তথ্য দিব খুজিছোঁ যে এই যি তথ্য, এই তথ্যত আমাৰ ৰাইজৰ দলৰ জাতীয় যুৱ বাহিনীয়ে এটা কম্প্ৰেহেনচিভ গৱেষণা কৰিছিলে। গৱেষণা কৰি তেওঁলোকে উলিয়াইছে যে স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ যি 5,799টা পদত নিযুক্তি দিছিলে, নিযুক্তিৰ কাৰণে ইতিমধ্যে ৰিজাল্ট ঘোষণা কৰিলে, এই 5,799টা পদৰ এটা পদতে 4, মই ৰোল নাম্বাৰটো গাই দিছোঁ, 4070878760 ৰোল নাম্বাৰ প্ৰাৰ্থীজনে 46টা পদত একেলগতে তেওঁ উত্তীৰ্ণ হৈছে। মই ৰোল নাম্বাৰকেইটা এটা এটাকৈ গাই দিছোঁ, মই 4টা বা 5টা ৰোল নাম্বাৰ গাই দিম। এটা ৰোল নাম্বাৰৰ এজন প্ৰাৰ্থী, মই মানুহজনৰ নামটো গাই নিদিওঁ কাৰণ সেইটো মই তেওঁৰ প্ৰতি অন্যায় কৰা হ'ব, মই তেওঁক জনমানসত তেওঁ সুনামটো মই হেৰি কৰা হ'ব, গতিকে মই নামটো গাই নিদিওঁ। কেৱল আপোনালোকক ৰোল নাম্বাৰটো, উত্তীৰ্ণ হোৱা প্ৰাৰ্থীজনৰ ৰোল নাম্বাৰটো আৰু সেই উত্তীৰ্ণ হোৱা প্ৰাৰ্থীজনে কেইটা পদত উত্তীৰ্ণ হৈছে সেই কামটো মই, সেই কথাটো মই গাই দিব খুজিছোঁ। স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ এটা পদত 4070878760 ৰোল নাম্বাৰৰ প্ৰাৰ্থীজনে 46টা পদত উত্তীৰ্ণ হৈছে, 46টা পদত উত্তীৰ্ণ হৈছে। 4074-0025 নম্বৰৰ প্ৰাৰ্থীজনে 45টা পদত একেলগতে উত্তীৰ্ণ হৈছে। 4070-1919 আৰু 4070-8462 নম্বৰৰ প্ৰাৰ্থীজনে 44টা পদত উত্তীৰ্ণ হৈছে। 4030-01 আৰু 4071-3947 নম্বৰৰ প্ৰাৰ্থীজনে 42টা পদত, তেওঁলোক দুইজনে 42টা পদত উত্তীৰ্ণ হৈছে। 4073-6885 এই নম্বৰৰ প্ৰাৰ্থীজন, 4080-03-937 এই নম্বৰৰ প্ৰাৰ্থীজন আৰু 4170-6583 এই নম্বৰৰ প্ৰাৰ্থীজন, এইকেইজন প্ৰাৰ্থীয়ে প্ৰত্যেকজনে 40টাকৈ পদত তেওঁলোক উত্তীৰ্ণ হৈছে। মই বাকীবিলাক আৰু গাই নাথাকোঁ। এজন এজন প্ৰাৰ্থীয়ে কিমান কিমান পৰীক্ষাত উত্তীৰ্ণ হৈছে সেই কথাটো ইয়াতে যদি আপোনালোকে চাব খোজে তেতিয়াহ'লে মই আপোনালোকক ইয়াৰ কপিটো দি পঠিয়াব পাৰোঁ। ইয়াত অলপ আগতে যিটো ৰোল নাম্বাৰ মই গাইছিলোঁ, 4074-0025, কোন কোন পদত তেওঁ উত্তীৰ্ণ হৈছে তাৰ তালিকাখন যদি আপুনি চায়, অকল এইটো যদি চায় তেতিয়াহ'লে তাত দেখিবলৈ পাব যে একেজন মানুহে এনিমেল এটেণ্ডেণ্ট, এনিমেল কিপাৰ, তাতো উত্তীৰ্ণ হৈছে। এটেণ্ডেণ্ট বোৰ্ড 01ত, এটেণ্ডেণ্ট বোৰ্ড 03ত, আয়ুৰ্বেদিক গ্ৰেড 4ত, বোৰ্ড 4, কাৰ্পেণ্টাৰ হেল্পাৰ এইটোতো উত্তীৰ্ণ হৈছে একেজন, চকীদাৰ একেটাতে, কুক এইটোতো উত্তীৰ্ণ হৈছে, কুক হেল্পাৰ তাতো উত্তীৰ্ণ হৈছে, ধুবী তাতো উত্তীৰ্ণ হৈছে, ইলেক্ট্ৰিকেল হেল্পাৰ তাতো উত্তীৰ্ণ হৈছে, ইলেক্ট্ৰিকেল যোগালী তাতো উত্তীৰ্ণ হৈছে, ফিল্ড ৱৰ্কাৰ তাতো উত্তীৰ্ণ হৈছে, গ্ৰেড 4 হেণ্ডিমেন তাতো উত্তীৰ্ণ হৈছে, গ্ৰেড 4 লেবৰেটৰী এটেণ্ডেণ্ট তাতো উত্তীৰ্ণ হৈছে। মই ইমানখিনি গাই থাকিলে আপোনালোকৰ আমনি লাগিব। তো এই ৰোল নাম্বাৰটো স্বাস্থ্য বিভাগৰ চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীৰ যিটো এইবাৰ ৰিজাল্ট দিলে কেইদিনমানৰ আগতে, তাত এটা ৰোল নাম্বাৰত কিমান একেটা চতুৰ্থ বৰ্গৰ কোন কোন পদবীত মানে উত্তীৰ্ণ হৈছে তাৰ তালিকা মই এটা আপোনাক ইয়াতে মাত্ৰ চাৰিজন কেণ্ডিডেটৰ তালিকাখন দি দিছোঁ। আপোনালোকে এই কেণ্ডিডেট, এই তালিকাখন আপোনালোকে চাই ল'ব নিজে। এতিয়া এইটো মই স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ কথা ক'লোঁ। এতিয়া মই ADR তাত যিখিনি মানুহ উত্তীৰ্ণ হৈছে সেই নিযুক্তিত উত্তীৰ্ণ হোৱা আপোনালোকে সকলোৱে জানে যে Grade 3 আৰু Grade 4 টোটেল পোষ্ট আছিলে 25,807টা। কেটেগৰি ৱাইজ ভেকেঞ্চি আছিলে Grade 3 10,406টা,
গ্ৰেড থ্ৰী ড্ৰাইভাৰত আছিলে 1120টা আৰু গ্ৰেড ফ'ৰ 14,281টা পোষ্ট। নেম অফ ৰিক্ৰুইটমেণ্ট প্ৰচেছ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যন এ ডি আৰ ই। এতিয়া এ ডি আৰ ই মানে এই পৰীক্ষাটোৰ কথা মই বুজাম। নেম অফ ৰিক্ৰুইটমেণ্ট কমিশ্যন ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন এছ এল আৰ চি। নেম অফ অৰ্গেনাইজিং বোৰ্ড বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম সেৱা। টোটেল নাম্বাৰ অফ এপ্লিকান 11,15,460 এপ্লিকাণ্টে তাৰ কাৰণে গ্ৰেড থ্ৰী আৰু গ্ৰেড থ্ৰী ফ'ৰৰ কাৰণে এপ্লিকেশ্যন দিছিলে। টাইপ অফ এক্সামিনেশ্যন ইণ্টাৰভিউ এণ্ড স্কিল টেষ্ট। এই গোটেই কথাটো, এই যিটো পৰীক্ষা, এই পৰীক্ষাটোত যদি আমি চাওঁ তেতিয়াহ'লে মই আপোনালোকক ইয়াত আঠজন কেণ্ডিডেটৰ ইয়াত মই আপোনালোকক এটা তথ্য দিব খোজোঁ। ইয়াত আঠজন কেণ্ডিডেট, এজন হ'ল এজন কেণ্ডিডেট, তেওঁ এটা দুটা, এজন কেণ্ডিডেটে এপ্লিকেশ্যন নাম্বাৰ 2210072561, নামটো আছে, মই নামটো গাই নিদিওঁ। এই এপ্লিকেণ্টজনে পাছ কৰিছে পাব্লিক ৱৰ্কছ বিল্ডিং ডিপাৰ্টমেণ্ট এষ্টাব্লিছমেণ্ট পি ডব্লিউ ডি, জুনিয়ৰ এছিষ্টেণ্টত পাছ কৰিছে। আকৌ এই একেজন মানুহে পাব্লিক ৱৰ্কছ ৰোডছ ডিপাৰ্টমেণ্টত এইবাৰ আকৌ এছেট পাছ কৰিছে। অৰ্থাৎ এজনে দুটা ডিপাৰ্টমেণ্টত পাছ কৰিলে, দুটা একেজন প্ৰাৰ্থীয়ে দুটাত পাছ কৰিলে। ইয়াৰ পিছৰজনে চাৰিটাত পাছ কৰিলে, ফাইনেন্সত পাছ কৰিলে, ফুড এণ্ড চিভিল ছাপ্লাইত পাছ কৰিলে, ফাইনেন্সত জুনিয়ৰ একাউণ্টেণ্ট হিচাপে, একাউণ্টেণ্ট এছিষ্টেণ্ট, ফুড এণ্ড চিভিল ছাপ্লাইত ছাব ইন্সপেক্টৰ হিচাপে, হোম এণ্ড পলিটিকেল ডিপাৰ্টমেণ্টত চাৰ্কুল অৰ্গেনাইজাৰ বি ডি অ' হিচাপে আৰু পাব্লিক ৱৰ্কছত এছ এ হিচাপে। ইয়াত চাৰিটা পৰীক্ষাত পাছ কৰিলে। তাৰ পাছৰটোত পাছ কৰিলে, পাছৰজনে পাছ কৰিলে 1, 2, 3, 4টাত, তাৰ পাছৰজনে পাছ কৰিলে 1, 2টাত, তাৰ পাছৰজনে পাছ কৰিলে 1, 2, 3, 4টাত, তাৰ পাছৰজনে পাছ কৰিলে 1, 2, 3টাত, তাৰ পাছৰজনে পাছ কৰিলে 1, 2, 3, 4টাত, তাৰ পাছৰজনে পাছ কৰিলে 1, 2টাত, আৰু 8 নম্বৰজনে পাছ কৰিলে 1, 2, 3টাত। এতিয়া দেখা গ'ল যে আঠজন প্ৰাৰ্থীয়ে মুঠ 26টা পদত উত্তীৰ্ণ হৈছে। প্ৰাৰ্থীৰ সংখ্যাটো কিমান? 8জন। অৰ্থাৎ 8জন প্ৰাৰ্থীয়ে 8টা পষ্টতহে তেওঁলোকে চাকৰি কৰিব পাৰিব। কিন্তু তেওঁলোক উত্তীৰ্ণ হ'ল কিমানজনত, কিমানটা পদত? তেওঁলোক উত্তীৰ্ণ হ'ল 26টা পদত। এটা 26 - 26 - 8 তেতিয়াহ'লে দেখা গ'ল যে 18টা পদ থাকি গুচি গ'ল, 18টা পদ থাকি গুচি গ'ল। এতিয়া চৰকাৰে ক'লে যে আমি 26টা পদৰ কাৰণে ফলাফল ঘোষণা কৰি দিলোঁ, 26টা পদতে চাকৰি পাব। কিন্তু আচলতে চাকৰি পাব 8টা পদত, 18টা পদ থাকি গুচি গ'ল। এইটোক এতিয়া যিমানবিলাক কেণ্ডিডেট আছে, যিবিলাকে পৰীক্ষা দিছিলে, তেওঁলোকে এই সমস্যাটোৰ নাম দিছে অভাৰলেপিং। অৰ্থাৎ একেটা পদতে এজন মানুহে 4টা বা 5টাকৈ পদত উত্তীৰ্ণ হৈছে, 8জন মানুহে 26টা পদত উত্তীৰ্ণ হৈ গ'ল, কিন্তু চাকৰি পাব 8জনে, তেতিয়াহ'লে মাজতে লুকাই থাকি গ'ল 18টা পদ। কিন্তু চৰকাৰে ঘোষণা কৰি দিলে যে 26টা পদতে তেওঁলোকে উত্তীৰ্ণ হৈছে, গতিকে 26টা পদতে 11 মে' তাৰিখৰ দিনা তেওঁলোকে চাকৰি দিব। মই মাত্ৰ আপোনালোকক 8জন কেণ্ডিডেটৰ ইয়াত উদাহৰণটো দাঙি ধৰিলোঁ। আটাইবিলাক এটা কম্প্ৰেহেনচিভ বা সামগ্ৰিক তথ্য মই দিয়াটো সম্ভৱপৰ নহয়। কেলে? চৰকাৰে এটা অত্যন্ত বুদ্ধিয়কৰ কাম কৰিলে। বুদ্ধিয়কৰ কি কাম কৰিছে? তেওঁলোকে এটা পদৰ গোটেই ৰিজাল্টবিলাক একেলগতে দি দিয়া নাই। সেইকাৰণে কোনো মানুহে গোটেই ৰিজাল্টটো একেলগতে চাব নোৱাৰে যে কোন কোন ৰোল নাম্বাৰে পৰীক্ষাটোত পাছ কৰিলে। তেওঁলোকে কি কৰিছে যে যিজনৰ যিটো ৰোল নাম্বাৰ আছে, সেই ৰোল নাম্বাৰটো ক্লিক কৰিলেহে তেওঁ কোনটো পদত উত্তীৰ্ণ হ'ল নে নহ'ল সেই কথাটো তেওঁ গম পাব। এতিয়া এনেকৈ যিবিলাক মানুহ উত্তীৰ্ণ হৈছে, উত্তীৰ্ণ হোৱা মানুহবিলাকে তেওঁলোকে ফূৰ্তিতে কৈ দিলে যে মই 8টা পদত উত্তীৰ্ণ হ'ল। তেওঁ নিজে তাৰ লিষ্টখন বনাই, তেওঁ ৰোল নাম্বাৰটো লিখি তেওঁ ফেচবুকত
বা হোৱাটছএপত সেইটো ভাইরাল করে দিলে যে মই 8টা পদত উত্তীর্ণ হলো। তেওঁ কারণে ফুটেই কথা, তেওঁ কারণে কোনো এটো অন্যায় কথা নহয়। তেওঁ 8টা পদত পরীক্ষা দিছে, গতিকে 8টা পদতে উত্তীর্ণ হয়েছে, গতিকে ডেফিনেটলি তেওঁ এইটো গৌরব করবই। গৌরব করতে তেতিয়াহলে মানুহবিলাকে তেতিয়াহলে এই গোটেই বিষয়টোক লৈ যিসকলে গবেষণা কৰি আছিলে, গবেষণা কৰি থকা মানুহবিলাকে ফেসবুকত সেইবিলাক কথা দেখি, হোৱাটছএপত এইবিলাক কথা দেখি, অথবা তেওঁলোকৰ স্থানীয় যিবিলাক কেন্ডিডেট আছিলে সেই কেন্ডিডেটসকলৰ লগত কথা পাতি তেওঁলোকে এনেকৈ লিষ্ট এখন উলিয়াই পেলাইছে যে আচলতে এটা পদতে একেজন প্ৰাৰ্থীয়ে কেইবাটাও পদতে আচলতে উত্তীৰ্ণ হৈছে, কিন্তু চৰকাৰে সেই এজন কেন্ডিডেটৰ কথা কোৱা নাই। চৰকাৰে সেই গোটেই পদবীবিলাকৰ কথা একেলগতে কৈ তেওঁলোকে দেখুৱাব খুজিছে যে অহা 11 মে তাৰিখৰ দিনা 39,567টা পদত তেওঁলোকে নিযুক্তি দিব। এনেটোতো হিচাপ প্ৰথমতেতো হাল্লা কৰোঁতেতো 50,000 নিযুক্তি দিম বুলি কৈছিলে মুখ্যমন্ত্ৰীক। মই কোৱা শুনিছিলোঁ যে অমিত শ্বাহ যিদিনা আহিব আমি একেলগতে 50,000 মানুহৰ নিযুক্তি একেদিনাই দিম, বিধানসভাতে বোধহয় কৈছিলে 50,000 মানুহৰ নিযুক্তি। কিন্তু এতিয়া দেখা গ'ল যিবিলাক ৰিজাল্ট দিলে তাৰ হিচাপত 39,567জন, কিন্তু 39,567জন বুলি ক'লে যদিও ইয়াত 20,000 মানুহেও আচলতে চাকৰি পায় নে নাপায়, 20,000টা পদো পূৰণ হয় নে নহয় এইটো সন্দেহজনক। কাৰণ একেটা পদতে বহু মানুহে নিযুক্তি লাভ কৰিছে, গতিকে এইটো এটা গণ্ডগোলীয়া কাহিনী। সেইকাৰণে আমি আপোনালোকক এই গোটেই কাহিনীটো ক'বৰ কাৰণে, চৰকাৰৰ মানুহবিলাকে এই কাহিনীটো ক'লে বেয়া পায়, তেওঁলোকে ক'ব খোজে যে আমি আচলতে চৰকাৰে নিযুক্তি দিয়া কথাটোত বেয়া পাইছোঁ। আমি বেয়া পোৱা নাই, মই চাগে অসমৰ একমাত্ৰ মানুহ যি দিনে ৰাতিয়ে 1,00,000 নিবনুৱাৰ নিযুক্তি দিব লাগে বুলি সদায় চিঞৰি আহিছোঁ, বিধানসভাৰ মজিয়াত চিঞৰি আহিছোঁ, বিধানসভাৰ বাহিৰত চিঞৰিছোঁ। মোক বহুতে পেংলাই কৰে, তই কি সদায় 1,00,000 নিবনুৱাৰ নিযুক্তিৰ কথা কৈ থাক, য'তেই মিটিঙত ভাষণ দিছোঁ তাত চিঞৰিছোঁ, ছ'চিয়েল মিডিয়াত কৰিছোঁ, আপোনালোকক যেতিয়া লগ পাওঁ, সংবাদ মাধ্যমক যেতিয়া লগ পাওঁ, তেতিয়াও মই সদায় অনবৰতে কৈ থাকোঁ যে 1,00,000 নিবনুৱাৰ নিযুক্তিটো তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে সেইটো পূৰণ কৰিব লাগে। কেলে অসমত 22,00,000 নিবনুৱা, 22,125জন অকল এমপ্লয়মেণ্ট এক্সচেঞ্জত নাম ভৰ্তি কৰোৱা নিবনুৱা আছে, আচলতেতো অসমৰ বেছিভাগ মানুহে নিবনুৱা। হা, মোৰ দদাইদেউ, হা মোৰ দেউতা, এতিয়া মোৰ দেউতা নাই বাৰু, মই উদাহৰণ দিবলৈ কৈছোঁ, মোৰ পেহাদেউ, মোৰ ককাইদেউ, যিবিলাকে খেতি কৰে প্ৰত্যেকজনে নিবনুৱা, অকল 3 মাহ খেতি কৰে, তাৰপিছত বাকী সময়খিনি পঢ়ি থাকিব লাগে আৰু খেতি কৰা পইচাটোৰে ভাত খাবলৈও নোজোৰে। তেওঁলোকতো কোনেও এমপ্লয়মেণ্ট এক্সচেঞ্জত নাম ভৰ্তি কৰোৱা নাই। যিসকল যুৱক যিসকলে চাকৰিৰ কাৰণে লাগি আছে কেৱল তেওঁলোকেহে এমপ্লয়মেণ্ট এক্সচেঞ্জত নাম ভৰ্তি কৰিছে। 22,125জন মানুহেহে কেৱল নাম ভৰ্তি কৰিছে, তাৰ ভিতৰত কেৱল 1,00,000 মানুহক নিযুক্তি দিম বুলি কৈছে, সেইটোকে মানে পৃথিৱীত নোহোৱা কাণ্ড কৰা বুলি তেওঁলোকে এনেকুৱাকৈ দেখুৱাব খুজিছে, পৃথিৱীত যেন একদম পৃথিৱীত কেতিয়াও হোৱা নাই 1,00,000 মানুহক নিযুক্তি দিম। কিন্তু তাৰ ভিতৰত ইমান ভুল তথ্য সোমাই আছে যে যিটো তেওঁলোকে নিযুক্তি দিলোঁ বুলি ক'লে, সেই নিযুক্তি দিলোঁ বুলি কোৱা যিটো 41,920জন, সেই 41,920জনতো আচলতে নিযুক্তি সিমানখিনি হোৱা নাই। আৰু নতুনকৈ যিখিনি নিযুক্তি দিম বুলি কৈ আছে 39,567টা পদত, সেইটো আচলতে 39,567টা নিযুক্তি নহয়গৈ, অৰ্থাৎ তেনেকুৱা ধৰণৰ এটা ৰেকৰ্ড, তেনেকুৱা ধৰণৰ এটা একদম মানে কম কথাটোকে ডাঙৰ কৰি দেখুৱা, ৰৌটোতে ঢৌটো কৰা বুলি কয়, ঢৌটোকে ৰৌটো কৰা বুলি কয়, হা পানীত ঢৌ এটা উঠিলে কয় এই ৰৌ মাছটো দেখিলোঁ নহয়, বহুত ডাঙৰ ৰৌ দেই এনেকৈ কয়।
সেইটোকে কৰিবলৈ চেষ্টা কৰিছে আৰু সেইটো কথা কৈ দিলে কয় যে এওঁলোক মানে উন্নয়ন বিৰোধী। আমি উন্নয়ন বিৰোধী নহয়, আমি চাকৰি পোৱাটো বিচাৰোঁ কাৰণে এনেকৈ চৰকাৰক বাৰম্বাৰ ধৰি আছোঁ প্ৰত্যেকজন নিবনুৱাই চাকৰি পাওক, তাৰ কাৰণে আমি এনেকৈ এই 41,920 পদত নিযুক্তি দিলে বুলি কৈ যে আচলতে তাতে 30,000 মানুহকে বা তেনেকুৱা মানুহকে নিযুক্তি দিলে, বাকী যে আৰু 11,000 মানুহ থাকি গ'ল সেই 11,000 মানুহক আকৌ দিব লাগে, এই কথাটো ক'ব খুজিছোঁ। এতিয়া যে 39,567 পদত নিযুক্তি দিম বুলি কৈছে তাত আচলতে 20,000 মানুহেহে নিযুক্তি পাব, 19,000 মানুহ থাকি যাব, গৈ 19 আৰু ইফালে 11 মানে 30,000 মানুহক আচলতে নিযুক্তি নিদিলে, 80,000ৰ ভিতৰত 30,000 যদি নিদিলে আচলতে 50,000 দিলে, কিন্তু চৰকাৰে ঘোষণা কৰি দিলে যে আমি 81,487 নিযুক্তি দিলোঁ। তাৰমানে মানে প্ৰতিশ্ৰুতিৰ আধাও তেওঁলোকে পূৰণ কৰিবলৈ সক্ষম হোৱা নাই। সেইকাৰণে বৰ্ষপূৰ্তিৰ প্ৰাকখনত আজি প্ৰথমখন সংবাদমেলত 11 তাৰিখলৈকে আৰু কেইবাখনো সংবাদমেল হ'ব, এটা এটাকৈ আমি দেখুৱাই দিম এই চৰকাৰখনে প্ৰতিশ্ৰুতি পূৰণত কেনেকৈ ব্যৰ্থ হৈছে, এই চৰকাৰখনে কেনেকৈ মিছা সপোন মানুহক দেখুৱাইছিলে, ভুৱা সপোন দেখুৱাই কেনেকৈ ৰাইজক ঠগিলে, এটা এটাকৈ আমি দেখুৱাই দিম। কিন্তু আমি আজিৰ দিনটোত এই কথাটো স্পষ্ট ভাষাৰে ক'ব খুজিছোঁ যে চৰকাৰে এই কামটো কৰিব পাৰিলেহেঁতেন, কেনেকৈ কৰিব পাৰিলেহেঁতেন চৰকাৰে যদি ফাঁকি দিব নোখোজে, কাৰণ পৰীক্ষা দুটা এজেঞ্চিয়ে পাতিছে, আপোনালোকে দেখিছে, এটা হ'ল পুলিচৰ পৰীক্ষাবিলাকৰ কাৰণে এটা এজেঞ্চি, আনটো হ'ল তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ কাৰণে ADRE, দুটা এজেঞ্চি। যিহেতু ADRE অকলে গোটেই পৰীক্ষাটো পাতিছে, গতিকে পৰীক্ষাৰ্থীসমূহৰ এপ্লিকেশ্যন ID আৰু ৰোল নাম্বাৰ এটাই আছে, গতিকে দুটা কাম যদি কৰিলেহেঁতেন তেওঁলোকে চৰকাৰে, বাকী চববিলাক চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হেৰিয়াত সেইটো কৰে যে কি কৰে যে এনেকৈ ধৰণে এপ্লিকেশ্যন ID টো দি দিয়ে, ৰোল নাম্বাৰটো দি দিয়ে, আৰু তেওঁলোকক মানে কোনটো চাকৰি তেওঁলোকে প্ৰিফাৰ কৰে সেইটো প্ৰিফাৰ কৰিবৰ কাৰণে, আচলতে তেওঁলোকে যদি কেইবাটাও চাকৰি পায় তেতিয়াহ'লে কোনটোত জইন কৰিব সেইটো নাম্বাৰ 1, নাম্বাৰ 2, নাম্বাৰ 3 হিচাপে দি দিবৰ কাৰণে তেওঁলোকক কোৱা হয়। এই যদি নাম্বাৰ 1, নাম্বাৰ 2, নাম্বাৰ 3 হিচাপত এইধৰণে যদি দি দিলেহেঁতেন তেতিয়াহ'লে প্ৰথমকেইটাত তেওঁলোকক এপইণ্টমেণ্ট দি প্ৰথম ৰিজাল্ট ঘোষণা কৰাৰ দিনাই তেওঁলোকে এটাত নিযুক্তি পোৱা, এটাত মানে উত্তীৰ্ণ হোৱা দেখুৱাই দিব পাৰিলেহেঁতেন, আৰু বাকীকেইটাত বাকী মানুহবিলাকক যিবিলাক এতিয়া বঞ্চিত হৈ গ'ল সেই মানুহবিলাকক উত্তীৰ্ণ হোৱা দেখুৱাই দিব পাৰিলেহেঁতেন। 1 নম্বৰ, যদি সেইটো নকৰিও যদি ৱেইটিং লিষ্ট এখন ৰাখি দিলেহেঁতেন, সকলো কেন্দ্ৰীয় চৰকাৰ চাকৰিত এখন ৱেইটিং লিষ্ট থাকে, যেতিয়া SBI ষ্টেট বেংক অফ ইণ্ডিয়াত যেতিয়া চাকৰি হয় পৰীক্ষা হয় তেতিয়া ৱেইটিং লিষ্ট এখন দি দিয়ে ৰিজাল্টত, সেই ৱেইটিং লিষ্টখন এবছৰৰ কাৰণে কাৰ্যকৰী হয়, এবছৰৰ ভিতৰত যিবিলাক মানুহে জইন কৰিলে যিকেইটা পদ খালী থাকি গ'ল বাকী ৱেইটিং লিষ্টৰ পৰা সেই মানুহবিলাকৰ নাম ভৰাই গ'ল এফালৰ পৰা, চৰকাৰে এই কামটো কৰিব পাৰিলেহেঁতেন। কিন্তু যিহেতু চৰকাৰে মিছা মাতিব খুজিছে আৰু যিহেতু চৰকাৰে কেৱল সংখ্যাৰ খেল খেলিব খুজিছে আৰু যিহেতু চৰকাৰে কেৱল এটা ৰেকৰ্ড কৰাৰ নিচিনাকৈ এটা মিছা তথ্য মানুহৰ সন্মুখত প্ৰচাৰ কৰিব খুজিছে, চাকৰি দিয়াটো নহয় চাকৰি নামত ৰেকৰ্ড কৰাটো যিহেতু হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ উদ্দেশ্য, গতিকে তেওঁলোকে এই কাহিনীটো কৰিবৰ কাৰণে, এই কামটো কৰিবৰ কাৰণে, এই জেনুইন কামটো কৰিবৰ কাৰণে আগবাঢ়ি অহা নাই। মই অসম বিধানসভাত এই প্ৰশ্নটো উত্থাপন কৰিছিলোঁ, মই উত্থাপন কৰাৰ সময়ত বিত্তমন্ত্ৰী মোৰ সন্মুখত উপস্থিত আছিল, বিত্তমন্ত্ৰীয়ে মোৰ প্ৰশ্নৰ উত্তৰ দিছিল আৰু বিত্তমন্ত্ৰীয়ে মোৰ প্ৰশ্নটোক ওলাই কৰি মোৰ প্ৰশ্নটোক তাৎচিল্য কৰি মোৰ প্ৰশ্নটোক ঢিলাই দি কৈছিলে যে কোনো অভাৰলেপিং চভাৰলেপিং হোৱা নাই, 100% চাকৰি ভালকৈ পাইছে, এনেকৈ বিত্তমন্ত্ৰীয়ে ৰিপ্লাই দিছে। এতিয়া দেখা গ'ল যে এটা পদত একেটা পদতে একেজন মানুহে 46টা পদত উত্তীৰ্ণ হৈছে আৰু এজন মানুহে 46টা পদ এতিয়া তাৰ এটা পদ লৈ 45টা পদে আচলতে তেওঁলোকে এতিয়া তেওঁৰ নামত এতিয়া ৰখাই থৈ দিব, তাৰ ফলস্বৰূপে নিযুক্তি অতি কম হ'ব আৰু চৰকাৰে কিন্তু সেই 46টা পদতে নিযুক্তি হ'ল বুলি একদম ঢোল পিটি এতিয়া মানুহক জনাই থাকিব। গতিকে এই কথাটো আমি সকলো মানুহে উপলব্ধি কৰা ভাল বুলি অনুভৱ কৰি এনেকৈ এই সংবাদমেলৰ জৰিয়তে গোটেই কথাখিনি আপোনালোকৰ সন্মুখত ব্যক্ত কৰিলোঁ। ধন্যবাদ।